APSC Kalinkari Aru SIT Toronto. SIT Solatoka Jorda Toronto Ebar Graptar Kurahul Nanda Babu Singh. Nanda Babu Singh Graptar Kurile SIT. Dirgho Homoy Jerar Ontot Azi Graptar Kurahul Nanda Babu Singh. Ji Nanda Babu Singh Rakesh Palor Karjokalot APSC Pradhan Porikhan Yontrok Asil. A Nanda Babu Singh or Birudhe Asil Bohu Obhijog, Yar Purbor Torontot Nanda Babu Singh or Graptar Kurahuan Nasil Jodiu, Kehutiakoi, SITED Hajir Hobolo Nidek Diahosil, Deobare Jeranonto Jabolo Diahosil, Azu Punor Somon Jarikurahosil, Azi SITED Hajir Hoy, Dirgohma Jerar Ontot Nanda Babu Singh or Graptar Kurile, SITE. Nizor Kajokalot Kunya Minerva Debiku Dunitide APSC Sakuri Disil Nanda Babu. Honibare Silsoro Pura Nikha Atok Kura Hosil Nanda Babu Singhok. 2014 Sonor Preliminary Porikhar OMRC Jolai Diyaru Obhijog Nanda Babur Birudhe. Ullekh Jogo Je 2014 Borkhor Preliminary Porikhar Pray 49000 OMRC Jolai Diyar Obhijog Utthapon Hosil Nanda Babu Singhor Birudhe. 2013 সনৰ মাৰ্চৰ পৰা 2015 সনৰ জুলাই মাহলৈ আছিল এপিএসসিৰ প্ৰধান পৰীক্ষা নিয়ন্ত্ৰক নন্দবাবু এপিএসসিৰ অধ্যক্ষ আৰু সচিবৰ নিৰ্দেশ মৰ্মে বহি জলাই দিয়া বুলি স্বীকাৰ কৰিছিল নন্দবাবুয়ে ৰাকেশ পালৰ খুহাত স্বৰূপ নন্দবাবু সিংক ইয়াৰ পূৰ্বৰ তদন্তত গ্ৰেপ্তাৰ কৰা হোৱা নাছিল যদিও 2023 সনৰ জানুৱাৰী মাহত সুৰজিৎ সিং পানীছৰে জেৰা চলাইছিল আৰু 2022 সনৰ আগষ্ট মাহত বিপ্লৱ শর্মা আয়োগেও জেৰা চলাইছিল নন্দবাবু সিংক আৰু ইফালে আজি এসআইটিত গোপনে আহি হাজিৰ হল এপিএস অমৃত ৰাজ চৌধুৰী করিমগঞ্জৰ ক্রাইম ব্রাঞ্চৰ অতিৰিক্ত আৰক্ষী অধীক্ষক অমৃত ৰাজ চৌধুৰী অভিযুক্তৰ তালিকাত নাম উলৰ পিছৰে পৰা কাৰ্যালয়ত উপস্থিত হোৱা নাছিল অমৃত ৰাজ চৌধুৰী এপিএস অমৃত ৰাজ চৌধুৰীয়ে লাভ কৰিছিল 714 নম্বৰ টেবুলেশ্যন সিটত অমৃত ৰাজ চৌধুৰীৰ নম্বৰ বঢ়াই দিছিল 854 নম্বৰ পাল বাহিনী কিন্তু আশ্চর্যকর কথা হল যে এপিএসৰ বাবে উত্তীর্ণ হোৱা নাছিল অমৃত ৰাজ চৌধুৰী অমৃত ৰাজ চৌধুৰী এপিএসৰ বাবে যোগ্যতাৰ বাবে যিখিনি নম্বৰৰ প্ৰয়োজন সেই নম্বৰে লাভ কৰা নাছিল পৰীক্ষা অমৃত ৰাজে সমাজতত্বৰ উত্তৰ বহীত লাভ কৰিছিল 93 নম্বৰ ৰাকেশ পালে জালিয়াতিৰে 93 নম্বৰ বৃদ্ধি কৰিছিল 133 লৈ ইতিহাসৰ উত্তৰ বহীত অমৃতে লাভ কৰিছিল 135 নম্বৰ জালিয়াতিৰে 135 নম্বৰ বৃদ্ধি কৰা হৈছিল 142 নম্বৰলৈ এনেদৰে অমৃত ৰাজ চৌধুৰীক চাকৰি দিছিল পাল বাহিনীয়ে আৰু তাৰ সমান্তৰালকৈ আজিৰ দিনটোত এছআইটিত হাজিৰ হল 2013 বৰ্ষৰ আন দুগৰাকী অভিযুক্ত ক্ৰমে ধীৰাজ কুমাৰ জৈন আৰু এপিএছ দীপাংকৰ দত্ত লহকৰ এছআইটিত এই দুয়োজন বিষয়াক এচিএছ ধীৰাজ কুমাৰ জৈন আৰু এপিএছ দীপাংকৰ দত্ত লহকৰক মাৰাথন জেৰা চলালে এছআইটিয়ে কিন্তু এইসকলক গ্রেপ্তাৰ কেতিয়া হ'ব সেই সন্দৰ্ভত ৰৈ গ'ল এটা প্ৰশ্ন এৰা ধৰাৰ মাজৰে পুনৰ এছআইটিয়ে চলাইছে নেকি এই তদন্ত প্ৰক্ৰিয়া ইয়াৰে দীপাংকৰ দত্ত লহকৰে লাভ কৰিছিল 711 নম্বৰ মৌখিক পৰীক্ষাত যোগ্যতাৰ কাট অফ মাৰ্ক আছিল 766 নম্বৰ টেবুলেশ্যন সিটত দুয়োগৰাকীৰে নম্বৰ বঢ়াই ৰাজপত্ৰিত বিষয়া হিচাপে নিযুক্তি দিছিল ৰাকেশ পাল বাহিনী আৰু শেহতীয়াকৈ এই দুয়োগৰাকী বিষয়াকো চাকৰিৰ পৰা নিলম্বন কৰা হৈছে যদিও বাকীসকলৰ বিৰুদ্ধে কেতিয়া কঠোৰ ব্যৱস্থা গ্ৰহণ কৰিব এছআইটিয়ে তাৰ প্ৰতি দৃষ্টি ৰাখিছে সকলোৱে